আৰু ভণ্টিয়ে এছাইডে কলপাতত চচ ঢালি আছে ভণ্টিয়ে, তাকে এইফালে চাওক সকলোৰ বাবে গিলাচত দিয়া হৈছে, তাকে এইফালে সকলোকে ভগাই দিয়া আৰু ভণ্টিয়ে, তাৰপিছত আমি খাম আৰু। তো হেল্ল' বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ৰাতি পুৱাই পুৱাই ভিডিঅ'টো আৰম্ভণি কৰি দিছোঁ, কাৰণ আজি আমি এটা বস্তু এটা খাম আৰু ভণ্টিয়ে এইফালে কি কৰি আছে, মাছ ধৰি আছে, তাকে কি খাম বুলি কৈছিলোঁ, তাকে বহুত দিনৰ পৰা মানে ভাবি থৈছিলোঁ এনেকৈ বনালে খাম নেকি বুলি, তাকে আজি ফাইনেলি বনাই খাম বুলিয়েই ভাবিছোঁ। তাকে এইফালে ভটকু আহি পালে আমাৰ ঘৰলৈ, তাকে ভটকু কি কৰি আছ তই, একেবাৰে শুই উঠিছই যেন এনেকুৱা লাগিছে মানে। তাকে যিকে নহওক, এতিয়া প্ৰথমতে আমি যাব লাগিব বজাৰ, বজাৰত যাই পিনে কিবা কিবি বজাৰটো কৰিব লাগিব, তাকে আপোনালোকে ভিডিঅ'টো চাই থাকিব। বজাৰত আৰু এই বজাৰো কৰা হ'ল আমাৰ, আৰু এইফালে আমাৰ দেওবাৰৰ বজাৰ, আৰু যে এইফালে চাওক গোটেই মানুহ ভিৰ, আমাৰ বজাৰটো বহুত দীঘলীয়া হয় চাৰে, যিহেতু 2-3 কিলোমিটাৰ আগলৈ বজাৰটো আছে, তাকে ভটকু বলা বলা সোনকালে বলা বলা বলা, এতিয়া গৈ থাকোঁ ঘৰলৈ, আৰু দুটামান বস্তু ল'বলগীয়া আছে, তাকে পটাপট লৈ লওঁ, তাৰপিছত গৈ থাকিম আৰু ঘৰলৈ। আহি পালোঁ ঘৰলৈ, তাৰপিছত এই চোলাটো চেঞ্জ কৰি ল'লোঁ, ইমান গৰম লাগিছিল, তাৰপিছত এইফালে এই আছক, এই আছক আলু, আলু আজি কি খাম ভণ্টি, ফ্ৰেঞ্চ ফ্ৰাইজ, কি খাম, ফ্ৰেঞ্চ ফ্ৰাইজ, কি খাম, ফ্ৰেঞ্চ ফ্ৰাইজ, ফ্ৰেঞ্চ ফ্ৰাইজ খাম, যিহেতু এই আছক কাটাৰটো দেখিছে আমাৰ ঘৰত 3 বছৰৰ আগতে আছিলে, মই আনি ৰাখি দিছিলোঁ, আপোনালোকক দেখুৱাইছোঁ ভালকৈ, ইয়াৰ পৰা আলু কাটিম, যিহেতু ইয়াৰ চাইজত আহিব, এইটো ডাই বুলি কয়, এইটো ইয়াৰ চাইজত কাটিম, তাকে ভণ্টি আলুটো কাটি দিয়া পাৰিবা নাই, পাৰিম, পাৰিবা, তেন্তে এই চুংকুলো বুকুলো আহি গ'ল চোন, একেবাৰে নক'বা আৰু, একো আজি ভিডিঅ'টো মুঠতে ধামাকা হ'ব লাগিব আছে, আপোনালোকে চাই থাকিব। এইফালে ভণ্টি আলু কাটিব ধৰিলে, এই চাওক, পাৰিছা পাৰিছা পাৰিছা, এই চাওক ইমান ধুনীয়াকৈ ওলাইছে, ৱাহ ভাল লাগিছে দেই, তাকে এতিয়া তই ভালকৈ নোৱাৰিছ, মই কাটি দিওঁ নেকি, ইমান শক্তি লাগে, ইমান এটা শক্তি নালাগে, জানিলে মানে ইজি, তাই আপোনালোকে চাওক, কিবা ইজি ভণ্টিয়ে নাজানে কিন্তু সেইবাবে জোৰ লাগিছে ভণ্টি, এ চাওক ইমান ধুনীয়াকৈ ওলাই আহিছে, এয়া চাওক একেবাৰে চাইজৰ, তাকে পটাপট কাটি দিওঁ আৰু। আৰু গোটেইখিনি আলু কটা হৈ গ'ল, আৰু এইয়া চাওক আলু একদম ইমান ধুনীয়াকৈ একেবাৰে হৈছে, চাইজখিনি চাওক নাই, একেবাৰে মৰম লগা দেই, তাকে ভণ্টি বলা পটাপট ধুই লওঁ, বলা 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 বলা, ধোৱাৰ পিছত আৰু কি কি কৰি আছোঁ আপোনালোকে চাই থাকক, প্ৰথম মানে একচুৱেলি আমি খাই পোৱানোতো এনেকৈ, তাকে আজি খাই চাওঁ আৰু ভণ্টি, একেবাৰে আশা এটা আছিলে, পটাপট এইটো দি দিয়া দি দিয়া দি দিয়া, লাহে লাহে দেই, ভাঙিব ভাঙিব নিদিবা আকৌ, আৰু আমাৰ আলু ধোৱা হৈ গ'ল, তাৰপিছত এইফালে ভণ্টিয়ে ধুনীয়াকৈ চৌকা জ্বলাইছে, এইফালে পানী বইল কৰি পানী গৰম কৰিছে, তাৰপিছত এইফালে এয়া হৈছে আলু, তাৰপিছত প্ৰথমতে আমি হাফ বইল কৰিব লাগিব আলুটো, তাৰপিছতহে আৰু ফ্ৰাই কৰিব লাগিব, তেনে ভণ্টি দি দিয়া আলুখিনি, মই দি দিছোঁ ধুনীয়াকৈ, লাহেকৈ দিবা দেই, নাভাঙিব নাভাঙক যাতে, মোৰ মাথাটো সোমাই দিম বুলি ভাবিছে নেকি, হা মোৰ মাথাটো সোমাই দিম লাগি গৈছিলে, যা সোমা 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 সোমা, তাকে আৰু বেছি হ'ব নেকি এইটো, হা পানীটো কম হ'ব যেন লাগিছে, একো নাই অকণমান পানীতে বইল কৰিব লাগে, হয় নেকি, হাফ বইল হে, ঠিক আছে তোমাৰ মতে হওক বাৰু, তাকে এতিয়া সোনকালে দি দিয়া, দুটা হাতৰ পৰা দে না, a few minutes later এই আছক আমাৰ গোটেইখিনি হিজি গল, 50% হিজি গল, তেতিয়া ভণ্টিয়ে ধুনীয়াকৈ নমাই দিয়ে, লাহেকৈ দেই, দুখ পাব নিদিবা আকৌ, লাহে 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 লাহে, আৰু ই চাইডে চাওক ধুনীয়াকৈ পাতলকৈ শুকাবলৈ দিয়া হৈছে, কাৰণ আলুখিনিত পানী থাকিলে অকণ বেয়া হ'বতো, তাৰ বাবে এইফালে পাতলকৈ শুকাবলৈ দিছোঁ অকণমান সময়, তাৰপিছত আৰু ধুনীয়াকৈ ফ্ৰাই কৰা হ'ব, আলুখিনিতো শুকাই গ'ল এতিয়া ধুনীয়াকৈ, ইয়াত চাব পাৰিছে আপোনালোকে, তাৰপিছত এতিয়া ভণ্টি কি মিক্স কৰিম, কৰ্ণফ্লাৱাৰ, এতিয়া কৰ্ণফ্লাৱাৰ মিক্স কৰিম, যিহেতু এইটো কিহৰ হয় কোৱাচোন, কিহৰ হয় এইটো বস্তুটো, গুমধান, গুমধানৰ হয় নেকি, হয় না, নেজানো মই, হয় এইটো গুমধানৰ হয়, কোন মানে নো কি, কোন মানে গুমধান হয়, হয় নেকি, সিহঁতি মানে ইমান সময় গম পোৱা নাছিলে, এই ফটোখন চাই চাইহে গম পাইছে, এখন চোৱা দে, ঠিক আছে এটা দি দিয়া, তই চাৰিওফালে দিয়া, চাৰিওফালে দিয়া, মিক্স কৰি দে, মিক্স কৰি দে, লাহেকে দেই, লাহেকে মিক্স কৰি, যাতে অকল লাগে লাগিলে হ'ল আৰু মানে, ৰ ইমান নিদিবি, এই বেছি হৈছে নেকি, বেছি নিদিবি ৰ, এতিয়া গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি, ইমান দূৰত নকৰি ভাঙি যাব আকৌ,
লাহে লাহে একেবাৰে আৰু অকণমান দি দিয়া আৰু অকণমান দি দিয়া আৰু এইফালে চাক ধুনীয়া ধুনীয়া আলহী আহিছেচোন আমাৰ ঘৰত অ' বা হাই কৈ দিয়া এবাৰ হাই কৈ দিয়া হাই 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 কৈ দিয়া হাই যিহেতু একে অকণমান ৰবা দেই আমি সকলোৱে খাম যিহেতু কি আছিলে ফ্ৰাই এই কি আছিলে ফ্ৰাই ফ্ৰেঞ্চ ফ্ৰাই যিহেতু এই নহয় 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 একচুৱেলি পাহৰি গৈছিলোঁ ফ্ৰেঞ্চ ফ্ৰাইজ যিহেতু আমি আলু ভাজিয়ে হয় আৰু এইটো কিনো আৰু ন তাকে এটা পটাপট কৰা পটাপট কৰা বা ইমান কোমল হৈ গৈছে মানে চুবলৈ ইমান ভাল লাগিছে কেনেকুৱা হৈছে বহুত ভাল হৈছে ন হয়নে বা তাকে ঠিক আছে বাৰু এতিয়া কেৰাহীটো ধুনীয়াকৈ এই গৰম চৌকাটো ধুনীয়াকৈ জ্বলাই দিয়া তাৰপিছত আৰু এতিয়া তেলটো দিয়া হ'ব তাৰপিছত গোটেইখিনি কাম কৰি থাকিম সকলোখিনি ৰেডি হৈ গ'ল তাৰপিছত এইফালে ধুনীয়াকৈ এতিয়া কেৰাহীখন তাতিলে এতিয়া ভণ্টিয়ে তেলটো দি দিয়া ধুনীয়াকৈ খুলিলে এইফালে ভণ্টিয়ে তেল ঢালিলে এইফালে গৰম হৈ আছে তেলটো তাৰপিছত এতিয়া মাথো দিবলৈ বাকী আছে অকণমান গৰম হ'বলৈ দিছোঁ এতিয়া সকলোৱে ৰখি আছে খাই চাম আৰু একেলগে কেনেকুৱা লাগে নিজে বনাই নিজে খোৱাৰ এটা মজাই বেলেগ যিহেতু আপোনালোকে বনাই পিনে খাব পাৰিব তাকে এতিয়া আমিও খাই আছোঁ এনে ধুনীয়াকৈ তাৰপিছত এইফালে চাওক ৰেডি সকলোখিনি বস্তু এইয়া চাওক কেনেকুৱা ধুনীয়া হৈছে একেবাৰে নক'ব আৰু দেই এইটো হৈ গ'ল ধুনীয়াকৈ এতিয়া ৰাখি দিওঁ পেপাৰত নমাই দিয়া নমাই দিয়া এচ নক'বা আৰু দেই নক'বা আৰু দেই একেবাৰে গোটেইখিনি ময়ে খাই দিওঁ নেকি এনেকুৱা লাগি গৈছে হয় নেকি আৰু ইচ্ছাতে কিহৰ কাজিয়া অ হা চিকুটা চিকুটি লাগি গৈছে নেকি হা বা কি হ'ল কি হ'ল লাইন পাতিব আকৌ এ তই ক'ত গৈ আছ আকৌ এই চাইডে চাওক না সকলোৱে আহিছে ফ্ৰেঞ্চ ফ্ৰাইজ খাবলৈ যিহেতু আমাৰ হৈ গ'ল ৰেডি তাকে এতিয়া মছলাখিনি মিলাই দিওঁ এইফালে নিমখ আছে এইটো জলকীয়া গুড়ি তাৰপিছত কোলা জালুক এইটো ভজা আছিলে কিন্তু এইটো ধনিয়া গোটেইখিনি মিক্স কৰি দিওঁ ন এতিয়া ন পটাপট কৰি দি আৰু আন্তাছত দি দিবি দেই বেছিকৈ দিলে আকৌ বেয়া এই নিমখটো দি দিওঁ মই মিডিয়ামলৈ দি দিওঁ আৰু অকণ দিলোঁ ন হ'ব অঁ জলকীয়াটো দি দিওঁ জলকীয়া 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 গুড়ি সৰু ল'ৰা ছোৱালীক এইটো বেছি নিদিওঁ এইটো কমকৈ দিওঁ তাৰপিছত এইটো ক'লা জালুক তাৰপিছত এইটো ধনিয়া এটা মিক্স কৰি দে এটা এনেকে লৈ লৈ হিলাই দে আমাৰ ধুনীয়াকৈ ৰেডি হৈ গ'ল তাৰপিছত এতিয়া পটাপট খোৱা হওক আৰু বোলে তাৰ বাকী দে পটাপট ভণ্টি নহ'লে আকৌ পিছত সেমেকা হৈ যাব একচুৱেলি বস্তুটো মানে বেছি দেৰি হ'লে মানে সেমেকা হৈ যাবতো তাৰপৰা পটাপট দি দিব লাগিব এতিয়া আমি ফ্ৰেঞ্চ ফ্ৰাইজৰ দৰে এটা সকলোকে গ্লাছত দিওঁ বুলি ভাবিছোঁ আৰু চচটো দিয়া চচটো মই বাকী দিওঁ পটাপট আৰু ভণ্টিয়ে এচাইডে কলপাতত চচ ঢালি আছে ভণ্টি তাকে এইফালে চাওক সকলোৰ বাবে গিলাচত দিয়া হৈছে তাকে এইফালে সকলোকে ভগাই দিয়া আৰু ভণ্টি তাৰপিছত আমি খাম আৰু একদম খাবলৈ মন গৈ আছে ততে নাই এতিয়া পটাপট ভগাই দিয়ে পটাপট দি দে দি দে দি দে তাকে খাই খাই কেনেকুৱা লাগিছে ক'বা দেই পটাপট পটাপট দি দে দি দে দি দে আমি খাবলৈ মন গৈছে আমি ভটকু কেনেকুৱা লাগিছে বঢ়িয়া লাগিছে আৰু এইফালে ধুনীয়াকৈ খুৰাজনে হিলা আছে একেবাৰে ফ্ৰেঞ্চ ফ্ৰাইজ এ চাওক না খাই চাওক খাই চাওক কেনেকুৱা লাগিছে একেবাৰে এইফালে চচ ভাল হৈছে না তাকে আমিও খাওঁ আৰু সোনকালে কৰ ভণ্টি দিব যাবি ক'ত দিব যাবিনো তই বা পেহীহঁতকো দিবি অৱশেষত এতিয়া আমি খাবলৈ লৈছোঁ এতিয়া আমি চাৰিজনে একেলগে এই গমলাতে খাম আৰু ভণ্টিয়ে পূৰা খাই আছে তাকে এতিয়া মই খাইছোঁ আৰু
টেস্টি মজা ধেমালি কৰি পিনে খাইছো আৰু বহুত ভাল লাগিছে যিহেতু বন্ধুসকল আমাৰ খোৱা বোৱা হৈ গ'ল সকলোখিনি কাম আজৰি হৈ গ'ল তাকে আজি ভিডিঅ'টো বন্ধুসকল ইমানতে সমাপ্ত কৰোঁ বুলি ভাবিছো হয় না ভণ্টি আপোনালোকে আমাক লাইক চাইক কৰি দিব সাবস্ক্রাইব কৰিব নতুনকে যোনে ভিডিওটো চাই আছে হয়তো সাবস্ক্রাইব কৰি দিব আৰু বন্ধুসকল নতুন নতুন বন্ধুসকল যদি চাইছে তো হেনেকে আৰু আগুৱাই যাম আপোনালোকৰ মৰম চেনেলৰ বাবে আৰু আপোনালোকে প্ৰথমৰ পৰাই ইমানখিনি মৰম কৰি আহিছে যে তাকে বহুত ধন্যবাদ তাকে এনেকৈ মৰম দি থাকিব যাতে উৎসাহ পাওঁ আমি তাকে সেয়া আজিৰ ভিডিঅ'টো সমাপ্ত কৰিছোঁ আৰু বাই বাই।